আদৰ দৰ্শক, খুব ভাল খবৰটি লৈ আহিছোঁ। ডিষ্ট্ৰিক্ট ৱাইজ, মিডিয়াম ৱাইজ আৰু কেটেগৰি ৱাইজ ব্ৰেকআপ ভেকেঞ্চিজ, আমাৰ যিটো এডভাৰ্টাইজমেণ্ট আছিলে 18 তাৰিখে প্ৰকাশ পোৱা, 18/9/2021 তাৰিখে, ৰেক্ৰুটমেণ্ট অফ ৰেগুলাৰ টিচাৰ এল পি এণ্ড ইউ পি স্কুলছ আণ্ডাৰ DEE আসাম। DEE আসামৰ আণ্ডাৰত যিখিনি এল পি আৰু ইউ পি ৰেগুলাৰ টিচাৰৰ বাবে এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাইছিলে 18/9/2021 তাৰিখে। আৰু এডভাৰ্টাইজমেণ্ট নাম্বাৰটো এইটো গমেই পাইছে আপোনালোকে, EAA/SIU/2021/PT1/39 ডেটেড 18/9/2021। এই এডভাৰ্টাইজমেণ্ট মতে এতিয়া তেওঁলোকে এটা বস্তু প্ৰকাশ কৰিছে যে ডিষ্ট্ৰিক্ট ৱাইজ, মিডিয়াম ৱাইজ আৰু কেটেগৰি ৱাইজ যি ভেকেঞ্চিজ ব্ৰেকআপ সেইখিনি প্ৰকাশ কৰিছে 25 ছেপ্টেম্বৰ তাৰিখে এই নটিচখন তেওঁলোকে প্ৰকাশ কৰিছে। আপোনালোকে চাওক, এছিষ্টেণ্ট টিচাৰ অফ এল পি এছৰ বাবে বৰপেটাত কিমানটা পোষ্ট আছে চাওক, টোটেল 306, বঙাইগাঁৱত 180। আপোনালোকে আনৰিজাৰ্ভ, তাৰপিছত OBC, MOBC, SC, ST, PST, EWS, PWD গোটেইখিনি এই ব্ৰেকআপটো আপোনালোকে চাই ল'ব। টোটেলখিনি মই কৈ দিম, বঙাইগাঁৱত 180, দৰঙত 52, ধেমাজিত 202, ধুবুৰীত 628, ডিব্ৰুগড়ত 453, গোৱালপাৰাত 238, গোলাঘাটত 320, যোৰহাট, কামৰূপ মেট্ৰ, লখিমপুৰ, মৰিগাঁও, নগাঁও, নলবাৰী, শিৱসাগৰ, শোণিতপুৰ, তিনিচুকীয়া, এনেকৈ যিখিনি টোটেল আছে আপোনালোকে এইখিনি চাই ল'ব ডিষ্ট্ৰিক্ট ভেকেঞ্চিজ। টেবুলটোত কি দিছে চাওক, বেংগলী মিডিয়াম স্কুল এছিষ্টেণ্ট টিচাৰ এল পি এছ, কাছাৰ, হাইলাকান্দি আৰু করিমগঞ্জত বেঙ্গলি মিডিয়াম। বাকি হিন্দি মিডিয়াম স্কুল এছিষ্টেণ্ট টিচাৰ এল পি এছ, ধুবুৰী, ডিব্ৰুগড় আৰু তিনিচুকীয়াত হিন্দি মিডিয়াম স্কুল আছে। তাৰপিছত যদি চাবলৈ যাওঁ, বড়ো মিডিয়াম স্কুল এছিষ্টেণ্ট টিচাৰ এল পি এছ, তাৰপিছত গাৰো মিডিয়াম স্কুল, তাৰপিছত মাৰে মিডিয়াম স্কুল, তাৰপিছত মণিমুৰি মিডিয়াম স্কুল, বৰপেটা, কাছাৰ, ধেমাজি, গোৱালপাৰা, গোলাঘাট, হাইলাকান্দিত এইখিনি আছে। অৰ্থাৎ বড়ো মিডিয়াম স্কুল, গাৰো মিডিয়াম স্কুল, মাৰ মিডিয়াম স্কুল আৰু মণিপুৰী মিডিয়াম স্কুল, খুব কম কম পোষ্ট আছে ইয়াৰে। তথাপি আপোনালোকে যিখিনি আমাৰ হিন্দী মিডিয়ামতো কম আছে, বেংগলী মিডিয়ামত আপোনাৰ 1626টা আছে আৰু বাকী অসমীয়া মিডিয়ামত 5415টা পোষ্ট টোটেল আছে। এই এডভাৰ্টাইজমেণ্টটো বা এই নটিচখন আপোনালোকে DEEৰ অফিচিয়েল ৱেবছাইটতো পাই যাব। এতিয়া আৰু যদি আমি চাবলৈ যাওঁ, কামৰূপ, ৰুৰেল, নলবাৰী, শোণিতপুৰ, এইখিনি টোটেল 27, ইউ পি এছৰ বাবে আমি যদি চাওঁ, আপাৰ প্ৰাইমাৰীত যদি আমি এছিষ্টেণ্ট টিচাৰ যদি চাওঁ, যিখিনি অসমীয়া মিডিয়ামৰ স্কুল আছে তাত, ডিষ্ট্ৰিক্টকেইখনৰ নাম আকৌ মই পঢ়ি সময় নষ্ট নকৰোঁ বাৰু, 1211টা আছে। আপোনালোকে এইখিনি স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব। আৰু যদি বেংগলী মিডিয়ামৰ স্কুল যদি আমি চাবলৈ যাওঁ আপাৰত, ইউ পিত 480টা পোষ্ট আছে টোটেল, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জত। আৰু যদি বড়ো আৰু মণিপুৰী চাবলৈ যাওঁ, 16 আৰু 12টা আছে। আৰু ইপিনে যদি ছায়েন্স টিচাৰ আমি চাবলৈ যাওঁ, ছায়েন্স টিচাৰত আপোনাৰ টোটেল 넥্সট পেজত আছে, অলপমান টাইম লাগিব আচলতে। আসাম ট্ৰিবিউনৰ পৰা মই এডভাৰ্টাইজমেণ্টটো লৈছোঁ, 236, বেংগলী মিডিয়াম স্কুলৰ বাবে কিমান, 69, আকৌ মণিপুৰী মিডিয়াম আপোনাৰ 2টা, কাছাৰ আৰু হাইলাকান্দিত আছে। আসামিজ লেংগুৱেজ টিচাৰ ইউ পি এছ, বেংগলী মিডিয়াম, বেংগলী মিডিয়ামৰ স্কুলত আসামিজ লেংগুৱেজ টিচাৰ 53, তাৰপিছত মণিপুৰী মিডিয়াম স্কুলত আসামিজ লেংগুৱেজ টিচাৰ 7, তাৰপিছত মণিপুৰী লেংগুৱেজ টিচাৰ ইউ পি এছত, বেংগলী মিডিয়াম স্কুল, মণিপুৰী লেংগুৱেজ টিচাৰ ইউ পি এছ 26,
এই ব্রেকআপখানি আপনাদের ধুনিয়া করে অলপমান স্ক্রিনশট মানে প্রতিটোরে রাখি থাকে নিজে নিজে চাব মানে যে বর্ণনা করেছো সেইখিনিত সাফিসিয়েন্ট নহব পারে। আর অফিসিয়াল ওয়েবসাইটও কই দিছো www.dee.assam.gov.in এই ওয়েবসাইট চাব আর তেতিয়া এই নোটিশখনও আপনাদের পাই যাব আর লাভান্বিত হব পাৰিব। আজির ভিডিওটি আপনাদের শেয়ার করে দিব আপনার বন্ধু বান্ধবীলৈ। ধন্যবাদ।